সো যোৱাকালি আমি যেটো টপিক পঢ়িছিলো সেই টপিকটোৰ নাম আছিল কুলম্বছ ল আৰু আজি যেটো টপিক আমি পঢ়িম হেতু হৈছে কুলম্বছ ল ইন ফেক্টৰ ফৰ্ম একচুয়ালি একেটাই টপিক হয়নে তো এটা হৈছে স্কেলাৰ ফৰ্মত এটা হৈছে ফেক্টৰ ফৰ্মত তাৰ মানে ফেক্টৰ ফৰ্মত কি হয় কুলম্বছ লটোৰ ওপৰত এটা ডাইৰেকশন আহি যাব কুলম্বছ ল কি আছিল এটা ফোৰ্স আছিল হয়নে নহয় তো ফোৰ্স ইজ ইকুৱেল টু k q1 q2 বাই r স্কয়াৰ ওকে মই শিকাই দিম একদম ধুনিয়াকে বুজাই দিম বস্তুবোৰ তো সেই ফোৰ্সটোৰ এটা ডাইৰেকশন থাকে আমি জানো তো ফোৰ্সটো এটা ফেক্টৰ কোৱান্টিটি তো বেসিক্যালি কুলম্বছ লটোকো আমি ফেক্টৰ কোৱান্টিটি হিচাপে বা ফেক্টৰ ফৰ্মত লিখিব পাৰো ওকে তো কেনেকে লিখিম কি কৰিম কাহানীবোৰ আজি চাই যাম একদম ধুনিয়াকে হ'ব তো আসলতে কি হয় যদি তোমালোকে এনসিআরটি কিতাপখনত এই টপিকটো চোৱা কুলম্বছ ল ইন ফেক্টৰ ফৰ্ম তোমালোক অবভিয়াসলি মাথা গৰম হৈ যাব একদম গালি পাৰি থাকিবা যে ফিজিক্স কিয় লৈছিলো ওকে তো ইয়াতে যেতিয়া তোমালোকে একদম বঢ়িয়াকে বুজি পাবা আসলতে কি হয় কমপ্লিকেটেড বস্তুবোৰ বুজাই দিয়াটো সহজ ভাষাত বুজাই দিয়াটো হৈছে টিচাৰৰ কাম হয় নহয় তো মই ইয়াতে একদম ধুনিয়াকে তোমালোকক সহজ ভাষাত একদম সিম্পল ওয়েট স্টেপ বাই স্টেপ বস্তুবোৰ বুজাই যাম ওকে কিন্তু এটা কন্ডিশন তোমালোকে কি কৰিব লাগিব পেপাৰ পেন লৈ বহি যাব লাগিব আৰু একদম ধুনিয়াকে লিখি যাব লাগিব বস্তুবোৰ মই কিবা এটা বস্তু বুজাম তোমালোকে বুজিছা পজ কৰা ভিডিওটো বঢ়িয়াকে লিখা হয় না নহয় মইতো নোটছ দি দিম এক্সামত লিখিবৰ কাৰণে হেতু বেলেগ কিন্তু যেতিয়া এতিয়া মানে তোমালোকে লিখি যাবা তেতিয়া একদম বস্তুবোৰ ক্লিয়াৰ হৈ যাব ওকে তো চোৱা এই যোনটো কুলম্বছ ল ইন ফেক্টৰ ফৰ্ম এই টপিকটো আসলতে কি হয় এই টপিকটো হসাকে কমপ্লিকেটেড হয় তোমালোকে যদি লাষ্ট ক্লাছৰ টপিকটো কুলম্বছ লটোক যদি পুটেক বুলি ক'ব পাৰা আজিৰ টপিকটো কবা বাপেক হ'ব তো লাষ্ট ক্লাছত তোমালোকে পুটেকক বুজি পাইছিলা বঢ়িয়াকে একদম ধুনিয়াকে আজি সমঝেंगे बाप को है ना देखो সোয়া আসলতে কি হয় কাহিনীটো যে যদি দুটা চাৰ্জ থাকে এটা q1 এটা q2 ওকে দুইটাৰ মাজত এটা কি থাকিব সেপাৰেশন ডিসটেন্স r যদি পজিটিভ চাৰ্জ হয় তেতিয়া কি হ'ব জানা এবোৰ তোমালোকে বিকৰ্ষণ হ'ব হয়নে হেতুকে আমি কি বুলি কওঁ ৰিপালশন বুলি কয় ইংলিছত আৰু যেতিয়া এটা পজিটিভ এটা নেগেটিভ চাৰ্জ হ'ব মানে অপোজিট চাৰ্জেস হ'ব তেতিয়া কি বুলি কম আমি আকৰ্ষণ হৈছে বা এট্ৰাকশন হৈছে ওকে সো এতিয়া এই যে আকৰ্ষণ বিকৰ্ষণ বা এট্ৰাক্টিভ ৰিপালসিভ ফোৰ্সেস আছে ইয়াতে সেই ফোৰ্সটো কিমান হ'ব আমাক দিছিলে কোনে কুলম্বছে কি কৈছিলে k q1 q2 by r square এটো কৈছিলে ওকে তো k এর ভ্যালু এটা আছিলে 1 by 4 pi epsilon naught হয় না নহয় q1 q2 by r square ঠিক আছে তো এটো আছিলে কুলম্বছ ল বা কুলম্বৰ ফোৰ্স কি ফৰ্মত স্কেলাৰ ফৰ্ম মানে ইয়াতে ডাইৰেকশনৰ কথা কোৱা নাই ইয়াতে ফেক্টৰ নাই ওকে কিন্তু আজিৰ টপিকটোত আমি পঢ়িব লাগে ফেক্টৰ ফৰ্মত তাৰ মানে ইয়াতে কি আহি যাব ডাইৰেকশন আহি যাব এটা সোয়া কথাটো এনেকুৱা যে ইকুৱেল সাইনৰ যদি লেফট সাইডে আমি এটা ডাইৰেকশন লগাই দিও ফেক্টৰ ফৰ্ম লিখো ৰাইট সাইডও দিব লাগিব অবভিয়াসলি হেতুটো কাহানী হয় না নহয় তো মই ইয়াৰ পৰা কাহানীটো স্টাৰ্ট কৰিম এই টপিকটোৰ হ'ব যদি মই ইয়াৰ লেফট সাইডে এটা মই এনেকে ফেক্টৰ লগাই দিও ইকুৱেলৰ লেফট সাইডে তো ৰাইট সাইডও লগাব লাগিব কোৱেশ্চনটো হৈছে কাৰ ওপৰত লগাম না জানো আমি হেকাৰণে আমি কি কৰিম q1 q2 ৰ ওপৰত লগাবই নোৱাৰো কিয় নোৱাৰো বিকজ q1 q2 এটা স্কেলাৰ কোৱান্টিটি চাৰ্জটো সদায় এটা স্কেলাৰ কোৱান্টিটি চাৰ্জৰ ডাইৰেকশন নাথাকে হয় নহয় যেনেকে মাছৰ ডাইৰেকশন নাথাকে হয়নে ফৰ এটা সোয়া আমি কি কৰিম ইয়াতে এটা ইউনিট ফেক্টৰ মাল্টিপ্লাই কৰি দিম ওকে এটো কি হয় ইউনিট ফেক্টৰ হয় ঠিক আছে এটা ভালকে মন কৰিবা কাহানীটো ৰবা মই একদম ব্ল্যাক পেন এদি ধুনিয়াকে ডায়াগ্ৰাম ড্ৰ কৰি দিয়েছো চাবা আসলতে কি হয় এই যোনটো q1 চাৰ্জ ই এক ফোৰ্স লগাব কোনটো ডাইৰেকশনত এইফালে ফোৰ্সটো লগাব ওকে যদি ই পজিটিভ হয় ইউ যদি পজিটিভ হয় দুইটা যদি সেম চাৰ্জ হয় তেতিয়া কি কৰিব এইফালে ফোৰ্স লগাব যদি ই পজিটিভ ই নেগেটিভ হয় ই ইয়াক টানিব এইপিনে ওকে তো আমি এটা ধৰি লৈছো ইউ পজিটিভ তো ই কি কৰিব ৰিপেল কৰিব এই যোনটো ফোৰ্স এই ফোৰ্সটোক মই গলে এফ ওকে ইউ টু ইয়াক ফোৰ্স লগাব হয় না নহয় তো এই ফোৰ্সটোক কলো মই এফ এতিয়া সোয়া দুইটা ফোৰ্স অবভিয়াসলি বেলেগ মানে আসলতে কি হয় ই এক লগাইছে এই ফোৰ্সটো কোনে লগাইছে ই এক লগাইছে তো বেলেগ আমি দেখাবৰ কাৰণে নামটো অলপমান বেলেগ কৰি দিব পাৰো তো আমি কি কৰি দিম ইয়াতে লিখিম এই ফোৰ্সটো লাগিছে টুৰ গাত লাগিছে হেকাৰণে আমি টুক প্ৰথমতে লিখিলো ওকে আৰু কোনে লগাইছে 1 এ লগাইছে তো আমি ইয়াতে 1 লিখি দিলো ওকে আৰু এই ফোৰ্সটো কাৰ গাত লাগিছে 1 ৰ গাত কোনে লগাইছে 2 এ লগাইছে হেকাৰণে আমি এনেকে f1 টো লিখি দিলো ওকে তো বেসিক্যালি এই যোনটো f1 টো পালা ইয়াক আমি লিখিব পাৰো ফোৰ্স অন 2 চাৰ্জ 2 মানে q2 লিখি দিবা ওকে q2 by q1
ঠিক আছে তো Q2 ৰ গাত লগাইছে কোনে Q1 এ লগাইছে বঢ়িয়া তো সিমিলাৰলি ইয়াতো লিখিব পাৰা ফোর্স অন Q1 বাই Q2 তাৰ মানে এনেকে মনত ৰাখিবা যে যাৰ গাত লাগিব ফোর্সটো তাক আমি প্ৰথমতে লিখিম আৰু যোনে দিব ফোর্সটো যাৰ কাৰণে লাগিছে তাক আমি পিছফালে লিখিম ওকে তো এনেকে সিম্পল মনত ৰাখিবা এতিয়া চোৱা এই যোনটো ফোর্স আছে এই ফোর্সটোক যদি তোমালোকে লিখিব বিচাৰা তো কেনেকে লিখিবা তো এনেকে লিখিবা চোৱা F is equal to k cube এটুক আমি k বুলি লিখিব পাৰো হা এটু বাৰে বাৰে লেটৰা দেখি হেকাৰণে আমি k বুলি লিখি দিলো ওকে q1 q2 by r square ওকে ইয়াতে লিখিলা ইউনিট ভেক্টৰ কিয় কাৰণ ইয়াতে তুমি ভেক্টৰ লগাইছা ওকে তাৰ মানে এই ফোর্সটোৰ এটা ডাইৰেকশন দিছা এইখিনিৰ এটা ডাইৰেকশন দিছা তো ডাইৰেকশনটো ইউনিট ভেক্টৰ তো ইউনিট ভেক্টৰ মানে কি আসলতে ইউনিট ভেক্টৰে তোমাক অকল ডাইৰেকশনটো দিব ওকে তাৰ ম্যাগনিটিউড কিমান হ'ব 1 হ'ব তো তোমালোকে পাইছা i cap j cap এবোৰ কি হয় এবোৰ ইউনিট ভেক্টৰ আৰু এবোৰ k cap ওকে তো আসলতে যদি i cap লিখা তাৰ মানে ডাইৰেকশনটো কোন ফালে বুজাব x ৰ ফালে বুজাব আৰু যদি j cap লিখা ডাইৰেকশনটো y ৰ ফালে বুজাব k cap লিখিলে ডাইৰেকশনটো z ৰ ফালে বুজাব কিন্তু আমি নাজানো ডাইৰেকশনটো x ৰ ফালে আছে নে y ৰ ফালে নে z ৰ ফালে হয় না নহয় তো নাজানিলে আমি কি কৰিম ৰ্যান্ডমলি লিখি দিম যি লিখা মানে n cap লিখিব পাৰা তোমাৰ ইচ্ছা কিন্তু ইয়াতে r cap লিখিছো কিয় because r ৰ ডাইৰেকশনটো এনেকে আছে বুলি ধৰি ললো হেতু কেছৰ কাৰণে r cap লিখি দিলো ঠিক আছে ইয়ালৈকে সোৱা ভালকে ক্লিয়াৰ হৈছে তো এতিয়া আমি কি কৰিম এই যোনটো ফোর্স F21 এটুক মই ইয়াতে লিখি দিলো F21 ওকে তো যেতিয়া মই F21 লিখিম F21 ৰ কাৰণে ডাইৰেকশনটো মই ললো এটু ওকে তো তেতিয়া মই r ৰ ডাইৰেকশন কোনটো লম r ৰ ডাইৰেকশন দুটা থাকিব ইয়াতে আসলতে কি হয় তুমি r টো ইয়াৰ পৰাও এনেকে যাব পাৰা হিসাব কৰিব পাৰা হয়না তো ইফালৰ পৰা এনেকে হিসাব কৰিব পাৰা ওকে তো এইটো ফোর্সৰ ডাইৰেকশন এইটো তো সেই কাৰণে আমি কি কৰিম r ৰ ডাইৰেকশনটো এইটো লম ওকে তো r ৰ ডাইৰেকশনটো মই কি কম যে r টো 1 ৰ পৰা 2 লৈকে আহিছে ওকে তো এইটো r মানে ইয়াৰ পৰা লৈকে হেতুক মই কলো r12 ওকে তো হেতুৱে আৰু কব গলে খালি মই কি কৰিছো r টোক ইফালৰ পৰা ইফালে এনেকে হিসাব কৰিছো মেজাৰ কৰিছো ওকে তো যেতিয়া মই f21 লিখিম তেতিয়া মই r ৰ জাগাত কি লিখিম r12 লিখিম মানে এই ডাইৰেকশনটো লিখিম ওকে কাৰণ f21 ৰ ডাইৰেকশনটো এটো দুটা একে ডাইৰেকশন ওকে তো ইয়াতে মই কি লিখিম r12 ইউনিট ভেক্টৰ লিখি দিলো ওকে তো এটা সোয়া ইউনিট ভেক্টৰৰ এটা ফৰ্মুলা আছিল ফৰ্মুলাটো কি হয় সাপোজ n cap এটা ইউনিট ভেক্টৰ তাক আমি লিখিব পাৰো n ভেক্টৰ ডিভাইডেড বাই ম্যাগনিটিউড অফ n ওকে তো ম্যাগনিটিউডটো আমি আসলতে কি হয় এনসিআরটি কিতাবত হিহতে কি কৰে জানানে মই তোমালোকক কৈছো চালাকিটো যেতিয়া তোমালোকে সাপোজ এটা ভেক্টৰ লিখিছে a ভেক্টৰ তো আমি কেনেকে লিখো এনেকে লিখো তো এনসিআরটি এনেকে নিলিখে কি কৰে এটো কেনেকে বোল্ড লেটাৰ কৰি দিয়ে ওকে তো বোল্ড আমি তো এনেকে খহি থাকিব নোৱাৰো বোল্ড লেটাৰ হয় না নহয় তো আমি সিম্পল ওপৰত এডাল এৰো লগাই দিম ওকে তো যেতিয়া আমি লিখো মডুলাস অফ a ভেক্টৰ ওকে তাৰ মানে ম্যাগনিটিউড অফ a ভেক্টৰ হেতু কি হতে কি বুলি লিখে অকল a বুলি লিখি দিয়ে এনেকে কৰি হতে বুজিছা তো আমিও ম্যাগনিটিউড বুলি কওতে ডাইৰেক্ট a লিখি দিলে হ'ব সাপোজ ইয়াতে n ভেক্টৰৰ ম্যাগনিটিউড আছে বা n জি হয় n ভেক্টৰটোৰ ম্যাগনিটিউড তো হেতুক আমি ডাইৰেক্টলি n বুলি লিখিব পাৰো সিমিলাৰলি যদি মই r cap লিখো তো মই এটো কি লিখিব পাৰিম r ভেক্টৰ ডিভাইডেড বাই ম্যাগনিটিউড অফ r তো এটো হৈছে ফৰ্মুলা ইউনিট ভেক্টৰৰ তো r টো কি হয় ইউনিট ভেক্টৰ ওকে তো ইউনিট ভেক্টৰৰ কি থাকে হ্যাজ only direction okay only direction আসলতে ম্যাগনিটিউড থাকিব ওকে ম্যাগনিটিউড কিমান হ'ব ম্যাগনিটিউড 1 হ'ব ওকে ম্যাগনিটিউড ইজ ইকুয়াল টু 1 তো ইউনিট ভেক্টৰৰ ডাইৰেকশন থাকিব আৰু ম্যাগনিটিউড থাকিব কিমান 1 থাকিব ওকে এটোই কাহানি এটা সোয়া ইয়াতে r cap এটা মাল্টিপ্লাই কৰিছো মানে কি এটা ইউনিট ভেক্টৰ মাল্টিপ্লাই কৰিছো জাস্ট লাইক ইয়াতে r12 cap মাল্টিপ্লাই কৰিছো মানে ইউনিট ভেক্টৰ মাল্টিপ্লাই কৰিছো তাৰ মানে এটা মই ডাইৰেকশন মাল্টিপ্লাই কৰি দিলো ওকে তো ইয়াতে ডাইৰেকশন এটা আহি গল কাৰণ লেফট সাইডে ইয়াতে ডাইৰেকশন আছে ফোর্সৰ ওপৰত এটা সোয়া এই যোনটো r12 ভেক্টৰ এটুক তুমি কি লিখিব পাৰিবা k q1 q2 divided by r12 স্কয়ার লিখি দিলা ইনটু r cap no তো এটুক লিখিবা তুমি 12 ভেক্টৰ ডিভাইডেড বাই r12 মানে ম্যাগনিটিউড লিখি দিলা ওকে তো ইয়াৰ পৰা কি লিখিবা এতিয়া তোমালোকে নোট কৰি যাবা দে মই মছি দিব লাগিব তো তুমি লিখিবা f21
ইজ ইকুৱেল টু এইটোতো লিখিবা কে q1 q2 কে q1 q2 বাই r12 কিউব লিখিবা হয়নে এইটোৰ লগত মাল্টিপ্লাই হৈ যাব তাৰপিছত এইটো লিখি দিবা কি লিখিবা r12 ফেক্টৰ ঠিক আছে তো এইটো হৈ গল তোমাৰ ফৰ্মুলা ওকে তো এই যোনটো ফোৰ্সৰ ফৰ্মুলা পালা এই ফৰ্মুলাটো ফেক্টৰ ফৰ্মত পালা হেতুই উলিয়াব দিছিলে তোমাক কুলম্বস ল ইন ফেক্টৰ ফৰ্ম তো আসলে এই যোনটো ফোৰ্স হয় এইটো কুলম্বস ল ওকে তো এই কুলম্বস লটোক আমি ফেক্টৰ ফৰ্মত এনেকে লিখিব পাৰো সো এবাৰ এইখিনি বস্তু এনসিআরটি বুকখনত কৰা আছে কিন্তু বহুত খতৰনাক ধৰণে কৰা আছে ওকে তো তোমালোকে তাৰ পৰা পঢ়িলে অবিয়াসলি মাথা গৰম হ'ব তো ইয়াতে ভালকে বুজি লোৱা কাহানীবোৰ কি কৈছে কি ক'ব বিচাৰিছে হয় নহয় ওকে তেতিয়া হে ৰখটো পাবা ফিজিক্স পঢ়ি মজাটো পাবা হয় নহয় নহলে নিজক গালি পাই থাকিবা যে কিয় লৈছিলো ফিজিক্স ওকে সো তো যেনেকৈ ইয়াতে f21 লিখিলা ইয়াতে f12 এটুকু উলিয়াব পাৰা হয়নে তো f12 কি লিখিবা f12 ইজ ইকুৱেল টু লিখিবা তুমি k q1 q2 by r ইয়াতে কি লিখি দিবা 21 লিখিবা আসলে f12 ৰ ডাইৰেকশন এইটো তো তুমি r তো যেতিয়া জুখিবা 2 ৰ পৰা 1 লৈকে আহিবা ওকে তো এটো কবা তুমি r21 ঠিক আছে তো f12 লিখিলে ডিসটেন্স তো তুমি r21 লবা ওকে তো ইয়াতে কি লিখিবা কিউব সেম কাহানী কৰিবা ইউনিট ভেক্টৰ লগাই দিবা হনে 21 এনেকে লিখি দিবা ঠিক আছে তো এটো হল এনেকে ফৰ্মুলা ওকে কিবা ডাউট আছে নেকি সোৱা আছে ডাউট ওকে তো কমেন্ট সেকশন কৈ দিবা কেনেকুৱা পালা ভিডিওটো মানে ইন এসেন্স তোমালোকে যদি কিবা টান পোৱা তোমালোকে মোক খুদিবা কি টান পাইছে কি না পাইছে হয় নহয় তেতিয়াহে মই বুজি পাম যে এইখিনি টান পাইছে মই এখিনি আৰু অলপ ভালকে বুজাই দিম ওকে একদম সহজ ভাষাত কেনেকৈ আমি পঢ়িব পাৰো হেতুহে চাব লাগে হয় নহয় বাকিটো আৰু সব মানুহে পঢ়িয়ে থাকে কিন্তু জনে টেকনিক্যালি নপঢ়ে সহজ ভাষাত বুজি নলয় কনসেপ্টবোৰ মুখস্থ মাৰে হিহঁতৰ কি হয় জানাই এক্সামত কি হয় ওকে তো জানাই এইবোৰ কথা তো তোমালোকে হে মিস্টেকবোৰ নকৰিবা কনসেপচুয়ালি বস্তুবোৰ বুজিবা আৰামসে হৈ যাব বঢ়িয়া ওকে তো এতিয়া আমি এখিনি কথা বুজি পালো এটা কাম কৰিম নেক্সট ক্লাছত এটো টপিকৰ ওপৰত কোৱেশ্চন সলভ কৰিম ওকে তো কোৱেশ্চন সলভ কৰিলে তেতিয়া এটা আইডিয়া পাই যাবা যে কেনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ সোধা হয় এক্সামত ওকে তো আসলতে তোমালোকে যদি নিট জেডব্লিউ এক্সাম দিম বুলি ভাবিছা ওকে ডক্টৰ বা ইঞ্জিনিয়াৰ হ'ম বুলি ভাবিছা আইআইটিত যাম বুলি ভাবিছা তেতিয়া হলে তোমালোকে কোৱেশ্চনস যিমান পাৰা হেবোৰ কৰিব লাগিব তো মই ইয়াতে যিমান পসিবল হিমান কৰি দিম প্ৰত্যেকটা টপিক বুজাম টপিকটোৰ ওপৰত বেস্ট কোৱেশ্চন সলভ কৰাই দিম মই তোমালোকক তো সেই কোৱেশ্চনবোৰ কৰিলে আৰামসে ক্লিয়াৰ হৈ যাব হয় না নহয় ওকে তো তোমালোকে নিজে নিজে কৰিবা আৰু কিবা বুজি নাপালে ডাউট থাকিলে কিবা কোৱেশ্চনস বুজি নাপালে মোক সুধিবা আৰামসে ঠিক আছে ওকে থ্যাংক ইউ